মাউত চাহ বাগিচাত অক্সিজেন সংগ্ৰহ যন্ত্ৰ উন্মোচন। ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ মাউত চাহ বাগিচাত কৰোণাকালীন পৰিস্থিতিৰ বাবে সন্মুখীন হ'বলগীয়া পৰিস্থিতিক মোকাবিলা কৰিব পৰাকৈ মাউত চাহ বাগিচাৰ পৰিচালক অৰবিন্দ কুমাৰ সিঙে এটি অক্সিজেন সংগ্ৰহ যন্ত্ৰ আনুষ্ঠানিকভাৱে মুকলি কৰে। পশ্চিমবিং ফেয়াৰ ট্ৰেড ৱেলফেয়াৰ ছচাইটিৰ সৌজন্যত মাউত চাহ বাগিচাৰ চিকিৎসালয়ত বাগিচাৰ কৰ্তৃপক্ষৰ সহযোগত আনুষ্ঠানিকভাৱে মুকলি হোৱা এই অক্সিজেন সংগ্ৰহ যন্ত্ৰটোৱে সংকটকালীন মুহূৰ্তত বাগিচাখনত এক অভাৱনীয় সমস্যা দূৰ কৰিলে বুলি পৰিচালক অৰবিন্দ কুমাৰ সিঙে সদৰি কৰে। আজি আমাৰ মাউত চাহ বাগিচা হস্পিটেলত আমি এই অক্সিজেন কনচেনট্ৰেটৰ ইনগ্ৰেশ্যন প্ৰগ্ৰাম থৈছিলোঁ। এই অক্সিজেন কনচেনট্ৰেটৰ আমি আমাৰ বাগিচাত পশ্চিমিং ফেৰেটেড ৱেলফেয়াৰ ট্ৰাষ্ট তৰফৰ পৰা আৰু মেনেজমেণ্টৰ সহযোগত আমি আমাৰ গাৰ্ডেনত এই কনচেনট্ৰেটৰটো আমাৰ হস্পিটেলত আগবঢ়াই দিছোঁ। যিহেতু আজিৰ এই ভয়াৱহ কৰোণা পৰিস্থিতিত আমি চবেই গম পাইছোঁ যে এইটো ছিটুৱেশ্যনৰ চিম্পটমছ কি কি, নানা ধৰণৰ চিম্পটমছ হয়। স্পেচিয়েলি অক্সিজেনৰ নাটনিৰ বাবে বহুত আমাৰ পপুলেশ্যনত বহুতখিনি মানুহ নিজৰ প্ৰাণ হেৰাবলগীয়া হয়। আৰু আমি এই ট্ৰাষ্টৰ যোগেদি আমি আমাৰ লোকেল কমিটিৰ লগত ডিছকাশ্যন কৰি আমাৰ ছিনিয়ৰ মেনেজাৰ ছাৰ, আমাৰ ডাইৰেক্টৰ ছাৰৰ লগতো আলোচনা কৰি আমি চিন্তা কৰিলোঁ যাতে এনে এটা বস্তু, এনে এটা ইনষ্ট্ৰুমেণ্ট আমি আমাৰ গাৰ্ডেনত আনিম, যিহেতু আমাৰ ইন ফিউচাৰ এনেধৰণৰ যদি প্ৰব্লেম আহে, যিহেতু মাউত টি ষ্টেট চাবুৱা টাউনৰ পৰা যথেষ্টখিনি 7-8 কিলোমিটাৰ ভিতৰত আছে, যদি এনেধৰণৰ যদি আমাৰ পেচেণ্ট ইয়াত ওলাই আহে, তো আমাৰ ওচৰত তেনেকুৱা কুইক প্ৰচেছত একো ফাৰ্ষ্ট এইড নাছিল। তাৰ বাবে আমি এইখন কনচেনট্ৰেটৰ আমাৰ গাৰ্ডেনত আনিলোঁ যাতে তেনেধৰণৰ অক্সিজেন লেভেল ল' থকা পেচেণ্টক আমি ফাৰ্ষ্ট এইডত আমি ইয়াত আমাৰ কনচেনট্ৰেটৰৰ সুবিধাটো দিম। কনচেনট্ৰেটৰৰ সুবিধাটো দি সেই মানুহজনক অক্সিজেন লেভেল অকণমান নৰ্মেল কৰি তাৰ পাছতহে আমি AMCH বা অন্য চিকিৎসালয়ক আমি ৰেফাৰ কৰিম বুলি ভাবি আজি এই কনচেনট্ৰেটৰখন আমাৰ গাৰ্ডেনত অনা হৈছে। অনুষ্ঠানত অসম চাহ কৰ্মচাৰী সংঘৰ পানী তোলা শাখাৰ সম্পাদক জয়চন্দ্ৰ শইকীয়া, অসম চাহ মজদুৰ সংঘৰ মাউত চাহ বাগিচা গোটৰ সম্পাদক সুবল নায়ক, পশ্চিমবিং ফেয়াৰ ট্ৰেড ৱেলফেয়াৰ ছচাইটিৰ মাউত শাখাৰ সম্পাদক বিপুল তাঁতী, মাউত চাহ বাগিচাৰ জনকল্যাণ বিষয়া শেখৰ তাঁতী, সাংবাদিক তিলক ফুকন আদি কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰি বাগিচাখনৰ চিকিৎসালয়ত অক্সিজেন সংগ্ৰহ যন্ত্ৰটোৱে শ্ৰমিক কৰ্মচাৰীৰ এক অভাৱনীয় সমস্যা দূৰ কৰিব বুলি সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাট লাইভ।